মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোলৈকে স্বাগতম জনাইছোঁ। আশা কৰোঁ তোমালোক কুশলে আছা আৰু নিজৰ পাঠ আগবঢ়াই নিছা। আজি তোমালোকৰ ভূগোল বিষয়ৰ এটা নতুন পাঠ আলোচনা কৰোঁ। পাঠটোৰ নাম হ'ল আমেৰিকা যুক্তৰাষ্ট্ৰৰ আঞ্চলিক ভূগোল। তোমালোকে ইতিমধ্যে আঞ্চলিক ভূগোল মানে কি, ইয়াৰ বিষয়বস্তু মানে কি জানিলা। আমি পাঠত আলোচনা কৰিলোঁ আমেৰিকা যুক্তৰাষ্ট্ৰৰ আঞ্চলিক ভূগোলৰ বিষয়ে অধ্যয়ন কৰিবলৈ যাওঁতে আমি প্ৰথমে জানিব লাগিব আমেৰিকা যুক্তৰাষ্ট্ৰৰ পৰিচয় আৰু ইয়াৰ ভৌগোলিক অৱস্থান। বা মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি এতিয়া প্ৰথমে যাওঁ আমেৰিকা যুক্তৰাষ্ট্ৰৰ পৰিচয়। আমেৰিকা যুক্তৰাষ্ট্ৰৰ উত্তৰ আমেৰিকা মহাদেশত অৱস্থিত আৰু বিশ্বৰ এখন অন্যতম উন্নত ৰাষ্ট্ৰ। ইতিমধ্যে আমি আৰু কৈ আহিছোঁ জানো, বিশ্বৰ উন্নত অন্যতম উন্নত ৰাষ্ট্ৰখন 50খন ৰাজ্য, 5খন স্বশাসিত অঞ্চল আৰু 1খন ফেডাৰেল জিলাৰে গঠিত। আমেৰিকা যুক্তৰাষ্ট্ৰৰ আৱিষ্কাৰ হোৱাৰে পৰা ইয়াৰ পূৰ্ব অংশ উপনিৱেশ হিচাপে ব্ৰিটিছৰ অধীন আছিল আৰু 1776 চনৰ 4 জুলাইত ব্ৰিটিছ শাসনৰ পৰা মুক্ত হৈ 13খন ৰাজ্যৰে পুনৰতে আমেৰিকা যুক্তৰাষ্ট্ৰ নামেৰে এখন গণতান্ত্ৰিক ৰাষ্ট্ৰ জন্ম দিছিল। পৰৱৰ্তী কালত অন্য 37খন ৰাজ্য ইয়াৰ অন্তৰ্ভুক্ত হয়। এই ব্ৰেকআপটো আমি গম পালোঁ যে কিমানখন ৰাজ্য আমেৰিকা যুক্তৰাষ্ট্ৰত আছে, পুনৰতে কিমানখন আছিল আৰু বৰ্তমান কিমানখন আছে, আৰু কিমান চনত আমেৰিকা যুক্তৰাষ্ট্ৰ ব্ৰিটিছৰ হাতৰ পৰা স্বাধীনতা লাভ কৰিছিল, সেইটো আমি এই দুটা প্ৰেক্ষাপটৰ পৰা গম পালোঁ। আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাজধানী কলম্বিয়া জিলাৰ ৱাশ্বিংটন DC আৰু দেশখনৰ জনবহুল মহানগৰ হ'ল নিউয়ৰ্ক। 2007 বৰ্ষৰ আনুমানিক তথ্য অনুসৰি মুঠ জনসংখ্যা 302 নিযুত। 2010 চনৰ লোকপিয়ল অনুসৰি 30,87,45,538 জন আৰু ভাৰতবৰ্ষৰ জনসংখ্যাৰ ইয়াৰ 3 গুণতকৈ অধিক। আমি আৰু ভাৰতবৰ্ষৰ জনসংখ্যাৰ লগত ইয়াৰ তুলনা আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাজধানী আৰু আমেৰিকাৰ যুক্তৰাষ্ট্ৰৰ জনবহুল নগৰখনৰ নাম। ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি আমেৰিকা যুক্তৰাষ্ট্ৰৰ চাৰিসীমাটোৰ বিষয়ে জানো আহা। তোমালোকৰ পাঠ্যপুথিত যি ধৰণে আছে চাৰিসীমাত, উত্তৰে আছে কানাডা, পূবে আটলাণ্টিক মহাসাগৰ, দক্ষিণে মেক্সিকো উপসাগৰ আৰু মেক্সিকো দেশ, পশ্চিমে প্ৰশান্ত মহাসাগৰ আছে। দেখা পালোঁ আমি এতিয়া যে আমেৰিকাখনক 2খন মহাসাগৰে বেৰি আছে। পূবে আছে আটলাণ্টিক মহাসাগৰ আৰু পশ্চিমে প্ৰশান্ত মহাসাগৰ, 2খন সাগৰ আছে দুটা ছাইডত। আৰু উত্তৰ কানাডা, পশ্চিমে পালোঁ আমি প্ৰশান্ত, দক্ষিণে পালোঁ মেক্সিকো উপসাগৰ আৰু মেক্সিকো দেশ। চাওঁচোন এতিয়া আমি মেপত আমি ইয়াৰ চাৰিসীমাটো চাই লওঁ। ছাত্ৰ ছাত্ৰীসকল, এইখন চোৱা, এইখন হৈছে উত্তৰ আমেৰিকা মহাদেশৰ মানচিত্ৰ। ইয়াত চোৱা এই কমলা ৰঙৰ, এই কমলা ৰঙৰ অংশটো চোৱা, এইটো হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ অন্তৰ্গত এখন। ওপৰ চোৱা, এইখন হৈছে আলাস্কাৰ, এইটো হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰে অন্তৰ্গত। তথাপি তোমালোকৰ পাঠত আমেৰিকা যুক্তৰাষ্ট্ৰৰ মূল ভূখণ্ড অধ্যয়ন কৰিছে, গতিকে আমি চাওঁ আমেৰিকা যুক্তৰাষ্ট্ৰৰ চাৰিসীমা যদি চাওঁ, আমি দেখা পাইছোঁ ইয়াত চোৱা পূবত আছে এই আটলাণ্টিক মহাসাগৰ আৰু চোৱা তললৈ চোৱা দক্ষিণে আছে মেক্সিকো উপসাগৰ এইটো অংশৰ আৰু মেক্সিকো দেশ। আৰু এইফালে যদি আমি চাওঁ পশ্চিমত আমি কি দেখা পাইছোঁ, ইয়াৰ প্ৰশান্ত মহাসাগৰ ইয়াত দেখিছা, এয়া হ'ল প্ৰশান্ত মহাসাগৰ। আৰু ওপৰলৈ যদি আমি চাওঁ, আমি ওপৰলৈ উত্তৰে যদি চাওঁ, এই কি দেখা পাইছোঁ, এয়া পাত সেউজীয়াকৈ আমি কি দেখা পাইছোঁ, এখন হৈছে কানাডা, পৃথিৱীৰ দ্বিতীয় বৃহৎ ৰাষ্ট্ৰ এয়া কানাডা। এখন হৈছে কানাডা আৰু
ইয়াত কানাডা দেখা পাইছো আমি, 4 মাহ আমি চাউলত দেখা পালোঁ কানাডা আৰু মেক্সিকোৰ মাজৰ নৰ্থ আমেৰিকাৰ মধ্যাংশ, এইটোৱে হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ মূল ভূখণ্ড। ছাত্ৰীসকল, আমি এইবাৰ আমেৰিকা যুক্তৰাষ্ট্ৰৰ ভৌগোলিক অৱস্থানটো চাওঁ আহা। কিন্তু ছাত্ৰীসকল, দেখা পাইছোঁ তোমালোকৰ পাঠ্যপুথিত আমেৰিকা যুক্তৰাষ্ট্ৰৰ ভৌগোলিক অৱস্থান অধ্যয়ন কৰিবলৈ আমি দেখা পাইছোঁ, কি দেখা পাইছোঁ যে আমেৰিকা যুক্তৰাষ্ট্ৰৰ মূল ভূখণ্ডহে তোমালোকৰ পাঠ্যপুথিত অধ্যয়ন কৰিছে, ইয়াৰ আলাস্কাক সামৰি লোৱা নাই। গতিকে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ভৌগোলিক অৱস্থানটো আমি মূল ভূখণ্ডটোহে আমি আলোচনা কৰিম। গতিকে আমেৰিকা যুক্তৰাষ্ট্ৰৰ মূল ভূখণ্ড ইয়াৰ দেখা পাইছোঁ 25 ডিগ্ৰী উত্তৰ পৰা 43 ডিগ্ৰী উত্তৰ অক্ষাংশ আৰু 66 ডিগ্ৰী পশ্চিমৰ পৰা 125 ডিগ্ৰী পশ্চিম দ্ৰাঘিমাংশলৈকে বিস্তৃত। আৰু আমি আমেৰিকা যুক্তৰাষ্ট্ৰ কানাডা আৰু মেক্সিকোৰ মাজত উত্তৰ আমেৰিকা মহাদেশৰ মধ্যভাগত আমি যদি চাওঁ যে আমেৰিকা যুক্তৰাষ্ট্ৰৰ যে কোন গোলাৰ্ধত অৱস্থিত, আমি যদি সেইটো বিচাৰ কৰিলে আমি দেখা পাম যে আমেৰিকা যুক্তৰাষ্ট্ৰ সম্পূৰ্ণৰূপে উত্তৰ গোলাৰ্ধত অৱস্থিত। এতিয়া আমেৰিকা যুক্তৰাষ্ট্ৰৰ জলবায়ু, আমেৰিকা যুক্তৰাষ্ট্ৰৰ জলবায়ু কেনেকুৱা বুলি তোমালোকৰ পাঠ্যপুথিত কৈছে যে নাতিশীতোষ্ণ। নাতিশীতোষ্ণ জলবায়ু বুলি ক'লে আমি নাতিশীতোষ্ণ জলবায়ুৰ প্ৰধান বৈশিষ্ট্য হ'ল খুব বেছি গৰমো নহয় আৰু খুব বেছি ঠাণ্ডাও নহয়। ছাত্ৰ ছাত্ৰীসকল, আমি চাওঁচোন যে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ভৌগোলিক অৱস্থান এবাৰ গোলকত চাওঁচোন। ছাত্ৰ ছাত্ৰীসকল, এয়া দেখিছে চোৱা, এই গোলকটো আমি দেখা পাইছোঁ, এইডালক কয় বিষুৱ ৰেখা বুলি তোমালোক জানা যে বিষুৱ ৰেখাডাল আমি বিষুৱ ৰেখাত দি দেখিছোঁ যে তলৰ অংশ এইটোক কোৱা কি কোৱা হয় দক্ষিণ গোলাৰ্ধ আৰু ওপৰৰ এইটো কোৱা হয় উত্তৰ গোলাৰ্ধ। গতিকে আমি দেখা পাইছোঁ যে আমেৰিকা যুক্তৰাষ্ট্ৰ সম্পূৰ্ণৰূপে উত্তৰ গোলাৰ্ধত অৱস্থিত। আৰু গোলকটো দেখা পাইছোঁ যে ৰঙচুৱা, দুটা অংশ আছে ৰঙচুৱা, ই কাষত যে আছে আলাস্কা বুলি, গতিকে এই আলাস্কা অংশটো, এইটো অংশ তোমালোকৰ পাঠ্যপুথিত আলোচ্য বিষয় হিচাপে লোৱা নাই। গতিকে আমি আমেৰিকা যুক্তৰাষ্ট্ৰৰ এই যে বহল অংশটো দেখিছা, এইটো এই অংশটোকে অধ্যয়ন কৰিবলৈ তোমালোকে সামৰি লৈছে। গতিকে আমি দেখা পাম আমেৰিকা যুক্তৰাষ্ট্ৰৰ এই মূল ভূখণ্ড, এই মূল ভূখণ্ডৰ আমি অৱস্থিতিৰ বিষয়ে আমি চাওঁ। এতিয়া দেখা পাইছোঁ এয়া আমি দেখা পাইছোঁ এয়া আছে 25 ডিগ্ৰী, এই দেখিছে 25 ডিগ্ৰী, ইয়াৰ 25 ডিগ্ৰী উত্তৰৰ পৰা ইয়াৰ চোৱা ওপৰত চোৱা 43 ডিগ্ৰী উত্তৰ অক্ষাংশ আৰু ইয়াৰ চোৱা এনেকৈ যদি চাওঁ আমি থিয়কৈ যদি চাওঁ লম্বভাৱে ইয়াৰ 66 ডিগ্ৰী পশ্চিমৰ পৰা ইয়াৰ চোৱা ইয়াৰ 125 ডিগ্ৰী পশ্চিম দ্ৰাঘিমাংশলৈকে বিস্তৃত। ছাত্ৰ ছাত্ৰীসকল, আমি দেখা পালোঁ গোলকতে আমেৰিকা যুক্তৰাষ্ট্ৰৰ মূল ভূখণ্ডৰ ভৌগোলিক অৱস্থান। গতিকে আমি এইবাৰ চাওঁচোন আমেৰিকা যুক্তৰাষ্ট্ৰৰ মাতৃকালি, কাৰণ এখন ৰাষ্ট্ৰৰ ভৌগোলিক অৱস্থিতি ৰাষ্ট্ৰখনৰ গোটেইটো আমি অধ্যয়ন কৰিবলৈ মাতৃকালি জানিব লাগিব, মাতৃকালি জনাটো এটা অতি প্ৰয়োজনীয়। গতিকে আমেৰিকা মাতৃকালি হ'ল, আমেৰিকা যুক্তৰাষ্ট্ৰৰ মাতৃকালি হ'ল কিমান, 96 লাখ 96 লাখ বৰ্গৰ কিলোমিটাৰ, অৰ্থাৎ পৃথিৱীৰ মুঠ মাতৃকালিৰ 6.37% আমেৰিকা যুক্তৰাষ্ট্ৰই আৱৰি আছে। আৰু আকাৰত যদি আমি চাওঁ, আকাৰত ই পৃথিৱীৰ চতুৰ্থ বৃহৎ দেশ। ছাত্ৰ ছাত্ৰীসকল, আমেৰিকা যুক্তৰাষ্ট্ৰৰ যিটো আকাৰৰ চতুৰ্থ বিশ্বৰ বা চতুৰ্থ বৃহৎ দেশ, আৰু আমি এইটো আমি জানো আৰু তোমালোকেও জানা নিশ্চয় চাগে, আমি পৃথিৱীৰ একক বৃহৎ ৰাষ্ট্ৰ হ'ল ৰাছিয়া, দ্বিতীয় বৃহৎ হ'ল কানাডা, তৃতীয় বৃহৎ ৰাষ্ট্ৰ হ'ল চীন, আৰু চতুৰ্থ বৃহৎ ৰাষ্ট্ৰ আমি এতিয়া কি পালোঁ, আমেৰিকা যুক্তৰাষ্ট্ৰ। ই অৰ্থাৎ আমেৰিকা যুক্তৰাষ্ট্ৰ ভাৰতবৰ্ষতকৈ 3 গুণ ডাঙৰ, কিয় তুলনা ডাঙৰ, মাতৃকালি হিচাপত আমেৰিকা যুক্তৰাষ্ট্ৰৰ ভাৰতবৰ্ষতকৈ 3 গুণ ডাঙৰ। কিন্তু আমি আগত পাই আহিলোঁ জনসংখ্যাৰ ক্ষেত্ৰত, আমি পাইছিলোঁ জনসংখ্যাৰ ক্ষেত্ৰত, কিন্তু ভাৰতবৰ্ষৰ জনসংখ্যা আমেৰিকা জনসংখ্যাতকৈ 3 গুণতকৈ অধিক। ছাত্ৰ ছাত্ৰীসকল, আজি আমি পাঠত
আমেরিকা যুক্তরাষ্ট্রৰ আঞ্চলিক ভূগোলৰ পৰিচয় আৰু আমেরিকা যুক্তরাষ্ট্রের ভৌগোলিক অবস্থান এই বিষয়ে আমি অধ্যয়ন করলো আৰু ইয়াত আমি যথেষ্ট কিটা কথা তথ্য আমি ইয়াত গম পালো, যেনে আমেরিকা যুক্তরাষ্ট্রৰ পরিচয় বুলি জন রাজ্যৰ সংখ্যা কিমান চনত স্বাধীনতা লাভ কৰিছিল, প্রথমে আমেরিকা যুক্তরাষ্ট্রৰ জন্মতে কিমানখন রাজ্য আছিল, পিছত কিমানখন রাজ্য ইয়াত অন্তর্ভুক্ত হ'ল, ইয়াৰ ৰাজধানী, জনসংখ্যাৰ চাৰিসীমা আৰু ভৌগোলিক অৱস্থান, ইয়াৰ জলবায়ু, ইয়াৰ মাটিকালি, এই গোটেইখিনি কথা আমি ইয়াত আজি পাঠটিৰ পৰা গম পালোঁ। এতিয়া কথা হ'ল, আমাৰ মূল কথা হ'ল কি ধৰণৰ প্ৰশ্ন ইয়াৰ পৰা হ'ব পাৰে। ইয়াত বহুত আমি পালোঁ, বহুতকেইটা তথ্য পালোঁ, ইয়াত কেইবাটাও চুটি প্ৰশ্ন বা অবজেক্টিভ টাইপ প্ৰশ্ন ইয়াৰ পৰা হ'ব পাৰে আৰু লং কুৱেশ্যন বা দীঘল প্ৰশ্ন দুই ইয়াত ইয়াৰ পৰা হ'ব পাৰে। আমি যদি কুৱেশ্যনবিলাক ভাগ কৰোঁ, চুটি কুৱেশ্যন কেনেকুৱা হ'ব পাৰে বা অবজেক্টিভ টাইপৰ প্ৰশ্ন কেনেকুৱা আহিব পাৰে, কোন হ'ব পাৰে যে আমেৰিকা যুক্তৰাষ্ট্ৰৰ মাটিকালি কিমান, আমেৰিকা ৰাজধানীৰ নাম কি। আনহাতে যদি আমি দীঘল প্ৰশ্ন আমি যদি চাওঁ, যেতিয়া আমি দেখা পাম যে আমেৰিকা যুক্তৰাষ্ট্ৰৰ দৃশ্যসমূহ পৰিচয় আগবঢ়োৱা বা আমেৰিকা যুক্তৰাষ্ট্ৰৰ অৱস্থিতিৰ বিষয়ে লিখা, এনেকুৱা ধৰণৰ প্ৰশ্ন হ'ব পাৰে। আশা কৰোঁ তোমালোকে এই প্ৰশ্নসমূহ নিজে ভালদৰে অধ্যয়ন কৰি বা ভালদৰে পঢ়ি ইয়াৰ প্ৰশ্নসমূহ উলিয়াই লৈ ইয়াৰ উত্তৰসমূহ কৰিবা, তেতিয়া তোমালোকৰ পাঠটিৰ বুজাত আৰু মনত ৰখাত ভাল হ'ব আৰু তোমালোকৰ ইয়াৰ এই বিষয় এই পাঠটোৰ ওপৰত তোমালোকৰ জ্ঞান আৰু পৰিসৰো বৃদ্ধি পাব। ধন্যবাদ।